গুৱাহাটীৰ এখন শতবৰ্ষ গৰকা ঐতিহাসিক ব্যৱসায়িক প্ৰতিষ্ঠান, শতাধিক কৰ্মচাৰীক সংস্থাপন দিয়া ব্যৱসায়িক প্ৰতিষ্ঠানখন স্থাপিত হৈছিল 1885 চনতেই। নাম শেখ ব্ৰাদাৰ্ছ। গুৱাহাটী শ্বিলং পথৰ পুনৰ নিৰ্মাণৰ বাবে কলিকতাৰ সমীপৰ পশ্চিমবংগৰ হুগলী জিলাৰ চিংগুৰৰ পৰা 1880 চনৰ আগতেই শেখ গোলাম ইব্ৰাহিম অসমলৈ আহিছিল। শেখ গোলাম ইব্ৰাহিমে অসমত কাম আৰম্ভ কৰাৰ পিছত তেওঁ ইয়াত বেকাৰী স্থাপনৰ সম্ভাৱনা দেখিলে। ব্ৰিটিছ বিষয়াসকলৰ মাজত প্ৰধান ৰুটি আৰু বেকাৰীৰ সামগ্ৰীৰ চাহিদা বেছি আছিল। সেয়ে তেওঁলোকৰ প্ৰয়োজনীয়তা পূৰণৰ বাবে গুৱাহাটীত জন্ম হ'ল এই শেখ ব্ৰাদাৰ্ছৰ। ডিপাৰ্টমেণ্টেল ষ্ট'ৰ হিচাপে আৰম্ভ হোৱা এই শেখ ব্ৰাদাৰ্ছ বৰ্তমান সমগ্ৰ গুৱাহাটীতেই জনপ্ৰিয়। প্ৰধানকৈ চৌদাৰ পনীয় প্ৰস্তুত কৰাৰ পৰা আৰম্ভ কৰি পৰ্যায়ক্ৰমে বেকাৰীও আৰম্ভ কৰে ব্যৱসায়িক প্ৰতিষ্ঠানখনে। সেই সময়ছোৱাত সুচল নাছিল যাতায়াত ব্যৱস্থা। জাহাজেৰে 3-4 মাহৰ অন্তত গুৱাহাটীৰ পাণ্ডুঘাটলৈ অনা হৈছিল সামগ্ৰীসমূহ। সেই সময়ছোৱাৰ পৰা আজিলৈকে গুৱাহাটীৰ পাণ বজাৰত নিজৰ গৰিমা অক্ষুণ্ণ ৰাখিবলৈ সক্ষম হৈছে শেখ ব্ৰাদাৰ্ছে। আনহাতে প্ৰায় 4টামান প্ৰজন্ম পাৰ কৰিছে এই ব্যৱসায়িক প্ৰতিষ্ঠানখনে। বংগ প্লেগ মহামাৰীৰ সময়ত বহুতে প্ৰদেশৰ পৰা পলায়ন কৰিছিল। সেই সময়তো শেখ পৰিয়ালটোৱে অসমলৈ প্ৰব্ৰজন কৰে। শেখ ইব্ৰাহিমৰ ভাতৃদ্বয় শেখ চুবুৰীউদ্দিন আৰু শেখ কবিৰুদ্দিনে তেওঁৰ লগত যোগদান কৰে আৰু 1885 চনত মেছাৰ শেখ ব্ৰাদাৰ্ছ প্ৰতিষ্ঠা হয়। ফাৰ্ষ্ট এইটো আমাৰ ষ্টাৰ্ট কৰিছিলে মোৰ গ্ৰেণ্ডফাদাৰ শেখ গোলাম ইব্ৰাহিম চাহেব। তাৰপিছত এইটো তেওঁৰ ল'ৰা শেখ খুদা হাফিজ জান আলী হোসেনে এইটো চম্ভালিছিল মেনেজমেণ্টটো। আৰু নেক্সট 3rd জেনেৰেশ্যন মই শেখ মালিক ডাঙৰ, আৰু এতিয়া 4th জেনেৰেশ্যন মোৰ ল'ৰা ইয়াতে আছে, মোৰ ভাতিজা ব্ৰাদাৰ্ছ। এটা যথেষ্টখিনি ঐতিহাসিক এটা সংস্থা বুলি ক'ব পাৰি এতিয়া, কাৰণ গোটেই অসমে চিনি পোৱা হৈছে। কেৱল মাত্ৰ ব্যৱসায়িক প্ৰতিষ্ঠান নহয়, প্ৰথম আৰম্ভণিখিনি কেনেকৈ ধৰণে হ'ল, কেনেধৰণে ইমান সুন্দৰকৈ মেইনটেনেঞ্চ কৰি ৰাখিছে, আৰু ইমান এখন পুৰণা বেকাৰী ঐতিহাসিক বহুলোকে প্ৰতিক্ৰিয়া বহুবাৰ কৰিছে, বহুতে কিতাপতো লিখিছে গুৱাহাটীক লৈ। গুৱাহাটী বুলি ক'লে শেখ ব্ৰাদাৰ্ছৰ প্ৰসংগটো আহে। মানে আমি একচুৱেলি আমালোকৰ ৱেষ্ট বেংগল হুগলী ডিষ্ট্ৰিক্টৰ, তেতিয়া আমাৰ হুগলী ডিষ্ট্ৰিক্টত জমিদাৰী আছিল আৰু কেলকাতাত আমাৰ বিজনেছ আছিলে। তো তেতিয়া কেলকাতাৰ পৰা যিহেতু গভৰ্মেণ্ট কানেক্টেড ব্ৰিটিছ গভৰ্মেণ্টৰ লগত বিজনেছ আছিলে, তো ব্ৰিটিছ গভৰ্মেণ্ট যেতিয়া অসমৰ ফালে আহিল, অসমৰ ফালে আহি তেওঁলোকে কি কৰিলে, এই টি গাৰ্ডেন এণ্ড এইচব এৰিয়া যেতিয়া হ'ল, তো টি গাৰ্ডেনৰ লগত তাৰ ব্ৰেকফাষ্ট এণ্ড ব্ৰেড এণ্ড এ যিটো ব্ৰিটিছৰ মানে মেইন ইছ্যু, সেইটো সিহঁতে ফুলফিল কৰাৰ কাৰণে আমাৰ ইয়াতে গুৱাহাটীত আনে। আনিয়ে সিহঁতেই পানবজাৰ ইয়াতে শেখ ব্ৰাদাৰ্ছ দিলে। তো একচুৱেলি আমি আহিছোঁ কিন্তু 1885 আমাৰ বিজনেছ আৰম্ভ হৈছিল, কিন্তু আহিছোঁ ইয়াতে 1880 5 বছৰ আগতে আৰু ধৰক। তাৰপিছত এই বেকাৰী সিহঁতৰ ষ্টাৰ্ট হ'ল আৰু যাবৰ গাঁৱত তেতিয়া আমাৰ শ্বিলঙত কেপিটেল আছিলে অসমৰ, মেঘালয় অসম একেলগে আছিলে। তো তেতিয়া মানে গভৰ্মেণ্ট হাউচ এণ্ড ব্ৰিটিছ এভৰিথিং মানে ইয়াৰ বেকাৰী ফাৰ্ষ্ট এইটো ইয়াতে হ'ল পানবজাৰত শেখ ব্ৰাদাৰ্ছ। নেক্সট আৰু কি আৰু এটা কথা, মানে আমি শেখ ব্ৰাদাৰ্ছ তেতিয়া অনলি ব্ৰেড এণ্ড বেকাৰীৰ ওপৰত ডিপেণ্ড নাছিল। তো ব্ৰিটিছে একচুৱেলি কৰিলে কি, সিহঁতে আমাক চ'ডা ৱাটাৰৰ কাৰণে ক'লে। তো চ'ডা ৱাটাৰ ফাৰ্ষ্ট গুৱাহাটীত চ'ডা ৱাটাৰ ফেক্টৰী যিটো আপুনি আজিকালি খাই আছে আমাৰ বেলজিয়ামৰ লগত। ক্ৰমান্বয়ে অসমত শেখ ব্ৰাদাৰ্ছৰ জনপ্ৰিয়তা বাঢ়ি আহিল। বৰ্তমান ব্যৱসায়িক প্ৰতিষ্ঠানখন পৰিচালিত কৰি আছে শেখ মালিক নাৱাজে। উল্লেখযোগ্য যে চলিত বৰ্ষৰ 25 জানুৱাৰীত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সম্বৰ্ধনা জ্ঞাপন কৰিছিল শেখ ব্ৰাদাৰ্ছ কৰ্তৃপক্ষক। গুৱাহাটী পৌৰ নিগমৰ পৰাও ঐতিহাসিক ব্যৱসায়িক প্ৰতিষ্ঠানখনলৈ জনোৱা হৈছিল শুভেচ্ছা। মৃগাংক মোহন দত্তৰ ৰিপৰ্ট, নিউজ 18 লোকেল।